নমস্কার আমি আকৌ লাইভ আমাৰ লাইভটো ডিছকানেক্ট হৈ গ'ল সেইটো কাৰণে আমি এডোখৰতে ৰখি আকৌ আমি পুনৰ কৰিছোঁ লাইভটো এযোৰ পিয়ৰ টচৰ কাপোৰ হয় খুব ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ য়েল্ল' আৰু গ্ৰীণত কাম কৰা আছে ইয়াৰ দাম হ'ব 8500 হ'ব ৰেডিটো হৈ নাথাকিব ইয়াৰ দাম হ'ব 8500 হ'ব এযোৰা কাপোৰ খুব ধুনীয়াকৈ কাম কৰা আছে আৰু এযোৰ দেখাইছোঁ এযোৰ হোৱাইট টচৰ কাপোৰ হয় খুব ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ মাল্টি কালাৰ ইয়াৰ দাম হ'ব 7300 হ'ব এযোৰা কাপোৰ 7300 হ'ব খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে আমাৰ লাইভটো শ্বেয়াৰ কৰিব নাপাহৰিব আমাৰ কাপোৰ যদি কিবা ভাল লাগিছে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176434 এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হয় শুভ দুপৰীয়া বা আৰু এযোৰ দেখাইছোঁ এযোৰাও পাট টচ কাপোৰ হয় চিৰাম ডিজাইনৰ খুব ধুনীয়াকৈ কৰা আছে এযোৰা কাপোৰ ইয়াৰ দাম হ'ব 8500 হ'ব খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে এযোৰা কাপোৰ 8500 হ'ব এযোৰা কাপোৰ আৰু এযোৰ দেখাইছোঁ এযোৰা নুনি কটন কাপোৰ হয় খুব ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ গল্ডেন আৰু কফি কালাৰত কৰা আছে ইয়াৰ দাম হ'ব 2150 হ'ব এযোৰা কাপোৰ 2150 হ'ব আমাৰ লাইফটো ডিছকানেক্ট হৈ গৈছিলে সেইটো কাৰণে আমি আকৌ আহিছোঁ আৰু এযোৰ পিয়'ৰ টচৰ কাপোৰ দেখাইছোঁ খুব ধুনীয়াকৈ এযোৰা কাপোৰ ডাই কৰি দিছে আৰু পিয়'ৰ টচৰ পিয়'ৰ মুগা যেন দেখা পাইছে ইয়াৰ দাম হ'ব 8500 হ'ব পিংক আৰু মেৰুন কালাৰ দি কাম কৰা হৈছে 8500 হ'ব খুব ধুনীয়াকৈ কাম কৰিছে এযোৰা কাপোৰ আৰু এযোৰ পিয়'ৰ নুনি কাপোৰ দেখাইছোঁ খুব ধুনীয়াকৈ এযোৰা কাপোৰ ৰেডিটোৱে কৰি থোৱা আছে এযোৰা কাপোৰ হ'ব 4700 হ'ব খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে এযোৰা কাপোৰ আমাৰ কাপোৰ কিবা ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176434 এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে আৰু এযোৰ দেখাইছোঁ এযোৰাও ডাইটচ কাপোৰ হয় খুব ধুনীয়াকৈ বটল গ্ৰীণ আৰু ৰেড দি কাম কৰা আছে ইয়াৰ দাম হ'ব 6500 হ'ব এযোৰা কাপোৰ 6500 হ'ব ৰেডিটোৱে হৈ আছে এযোৰা কাপোৰ খুব ধুনীয়াকৈ কৰিছে সূতাৰেদি আমাৰ লাইভটো যদি ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এযোৰ পিয়'ৰ টচ আৰু পাট হয় এযোৰা এযোৰা খুব ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ ইয়াৰ দাম হ'ব 12000 টকা হ'ব খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে এযোৰা কাপোৰ ইয়াৰ দাম হ'ব 12000 টকা হ'ব খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে এযোৰা কাপোৰ আৰু এযোৰ দেখাইছোঁ এযোৰাও পিয়'ৰ টচৰ কাপোৰ হয় খুব ধুনীয়া এযোৰা কাপোৰ ৰেড আৰু গ্ৰীণ ব্লেক দি কাম কৰা আছে ইয়াৰ দাম হ'ব 7800 হ'ব এযোৰা কাপোৰ 7800 হ'ব খুব ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ ব্লাউজটো ধুনীয়াকৈ হেভিকৈ কাম কৰা আছে আৰু এযোৰ পাজক ডিজাইনত দেখাইছোঁ ডাইটচে হয় এযোৰা কাপোৰ পাজকত ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ ইয়াৰ দাম হ'ব 7300 হ'ব এযোৰা কাপোৰ 7300 হ'ব এযোৰা কাপোৰ খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে এযোৰা কাপোৰ আৰু এযোৰ কটন চিল্ক কাপোৰ দেখাইছোঁ এযোৰা কাপোৰ খুব ধুনীয়াকৈ তাম গুণা আৰু সূত ফুটাই দি কাম কৰা আছে ইয়াৰ দাম হ'ব 1750 টকা হ'ব এযোৰা কাপোৰ এযোৰা কাপোৰ দাম 1750 টকা হ'ব খুব ধুনীয়াকৈ এযোৰা কাপোৰ কাম কৰা আছে আৰু এযোৰ চেমি ঘিচা দেখাইছোঁ এযোৰা কাপোৰ ৰেড আৰু ধুনীয়াকৈ পিংক আৰু গুণাই দি কাম কৰিছে ইয়াৰ দাম হ'ব 1600 টকা হ'ব এযোৰা কাপোৰ দাম হ'ব 1600 টকা ধুনীয়াকৈ কাম কৰা আছে সূতা গুণাই দি আমাৰ কাপোৰ কিবা ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176434 এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে আৰু এযোৰ দেখাইছোঁ এযোৰা কটন কেঁচা পাট হয় খুব ধুনীয়াকৈ লাইট গ্ৰীণ হ'ব ধুনীয়াকৈ কাম কৰা আছে ইয়াৰ দাম হ'ব 33 হ'ব 3300 টকা হ'ব এযোৰা কাপোৰ আৰু এযোৰ ডাইটচ দেখাইছোঁ খুব ধুনীয়া কালাৰ এইটো কালাৰ ব্লু আৰু ৰেড দি হোৱাইট দি কাম কৰিছে ইয়াৰ দাম হ'ব 7300 হ'ব এযোৰা কাপোৰ 7300 হ'ব খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে এযোৰা কাপোৰ আৰু এযোৰ পিয়'ৰ টচৰ কাপোৰ দেখাইছোঁ খুব ধুনীয়াকৈ মেৰুন আৰু গ্ৰীণত কাম কৰিছে ইয়াৰ দাম হ'ব 7300 হ'ব এযোৰা কাপোৰ ৰেডিটোৱে হৈ আছে 7300 হ'ব খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে আৰু এযোৰ দেখাইছোঁ এযোৰ কটন কেঁচা পাট হয় খুব ধুনীয়াকৈ এইখন চাদৰ কাম কৰা আছে ইয়াৰ দাম হ'ব 1550 টকা হ'ব 1550 টকা হ'ব ধুনীয়া লাগিছে মনালিছা বাইদেউ থেংক ইউ আৰু এযোৰ দেখাইছোঁ এযোৰ কটন নুনি হ'ব খুব ধুনীয়াকৈ হোৱাইট আৰু পিংক কাম কৰা আছে ইয়াৰ দাম হ'ব 2350 হ'ব 2350 হ'ব এযোৰা কাপোৰ খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে আৰু এযোৰ ডাইটচৰ দেখাইছোঁ ব্লু আৰু ৰেড দি কাম কৰা আছে ইয়াৰ দাম হ'ব 6500 হ'ব খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে 6500 হ'ব এযোৰা কাপোৰ
অকল হুতাই দি কাম কৰিছে আৰু এজোৰা দেখাইছোঁ এখন চাদৰ হয় ছিংগল চাদৰ চিৰাম ডিজাইনৰ চাদৰ হয় মাল্টি কালাৰ ধুনীয়াকৈ কাম কৰিছে ইয়াৰ দাম হ'ব 3200 হ'ব এইখন চাদৰ আৰু এখন ডাইটাছৰ ছিংগল চাদৰ দেখাইছোঁ ইয়াৰ দামো 3200 টকাই হ'ব আৰু এযোৰা পিয়ৰ নুনি দেখাইছোঁ এযোৰা কাপোৰ ধুনীয়াকৈ মেৰুন কালাৰত ফুল কৰিছে ইয়াৰ দাম হ'ব 4500 হ'ব ৰেডি টু হৈ নাথাকিব 4500 হ'ব বিউটিফুল কালেকশ্যন থেংক ইউ বা আৰু এযোৰা দেখাইছোঁ এযোৰাও পিয়ৰ টছৰে হয় ব্লু অৰেঞ্জত এনেকৈ কাম কৰিছে ইয়াৰ দাম হ'ব 8500 হ'ব টছটো আমাৰ ধুনীয়াকৈ ডাই কৰি দিছে 8500 হ'ব থেংক ইউ বা আৰু এযোৰা দেখাইছোঁ এযোৰাও ডাইটছৰ কাপোৰ হয় য়েল্ল' কালাৰত খুব ধুনীয়াকৈ মাল্টি কালাৰত কাম কৰা আছে ইয়াৰ দাম হ'ব 7500 হ'ব এযোৰা কাপোৰ ৰেডি টু হৈ নাথাকিব 7500 হ'ব এযোৰা কাপোৰ আৰু এযোৰ হোৱাইট টছৰ কাপোৰ দেখাইছোঁ এযোৰা কাপোৰ খুব ধুনীয়া ডিজাইনটো ইয়াৰ দামো 7000 হ'ব ৰেডি টু হৈ নাথাকিব ইয়াৰ দাম হ'ব 7000 হ'ব খুব ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ আমাৰ লাইকটো যদি ভাল পাইছে শ্বেয়াৰ কৰিব নাপাহৰিব আৰু এযোৰ পিয়'ৰ টছৰ কাপোৰ দেখাইছোঁ ইয়াত বৰ্ডাৰটো ধুনীয়াকৈ বৈ লৈ গৈছে আৰু বৈ মানে মাজত ফুল নাই আৰু তলতে ফুল আছে ধুনীয়াকৈ কাম কৰা আছে এযোৰ কাপোৰ ইয়াৰ দাম হ'ব 6500 হ'ব ব্লাউজ পিচটো ধুনীয়াকৈ কাম কৰা আছে 6500 হ'ব আৰু এযোৰ খাদী কটন আমি দেখাইছোঁ খুব ধুনীয়া এযোৰা খাদী কটন আৰু গৰমত পিন্ধিবলৈ খুব ভাল হয় ইয়াৰ দাম হ'ব 2200 টকা হ'ব খুব ধুনীয়া কাপোৰটো চফ হয় ইয়াৰ দাম হ'ব 2200 টকা হ'ব আৰু এখন পিয়'ৰ টছৰ ছিংগল মেখেলা দেখাইছোঁ ব্লু আৰু মেৰুনত কাম কৰিছে ইয়াৰ দাম হ'ব 2900 টকা হ'ব ৰেডি টু হৈ নাথাকিব আৰু এযোৰা দেখাইছোঁ এযোৰাও ডাইটছ কাপোৰ হয় খুব ধুনীয়া হয় এযোৰা কাপোৰ ইয়াৰ দাম হ'ব 6500 হ'ব 6500 টকা হ'ব এযোৰা কাপোৰ খুব ধুনীয়াকৈ ৰেডি টু কৰি থোৱা আছে গুড ইভিনিং বা ধুনীয়া কাপোৰবোৰ থেংক ইউ বা আৰু এযোৰ দেখাইছোঁ এযোৰ খুব ধুনীয়া কটন কেঁচা বটৰ হয় পিংক কালাৰ পিংক আৰু ৰেড দি কাম কৰা আছে ইয়াৰ দাম হ'ব 3300 টকা হ'ব 3300 টকা হ'ব খুব ধুনীয়াকৈ এযোৰা কাপোৰ কাম কৰা আছে আৰু এযোৰ ডাইটছৰ দেখাইছোঁ খুব ধুনীয়া এযোৰ কালাৰ ইয়াৰ দাম হ'ব 6300 হ'ব এযোৰা কাপোৰ 6300 টকা হ'ব ধুনীয়াকৈ ৰেডি টু কৰি থোৱা আছে এযোৰা কাপোৰ আৰু পাৰিকেইটাও খুব সুন্দৰ হয় ইয়াৰ দাম হ'ব 6300 টকা হ'ব আৰু এযোৰ দেখাইছোঁ এযোৰাও টচ ননি হ'ব চাদৰখন ননি হ'ব আৰু মেখেলা ব্লাউজটো টচ হ'ব ইয়াৰ দাম হ'ব 5400 হ'ব এযোৰা কাপোৰ 5400 হ'ব খুব ধুনীয়া এযোৰা কাপোৰ আমাৰ কাপোৰ কিবা ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9365176444 এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে আৰু এযোৰ দেখাইছোঁ এযোৰাও পিয়'ৰ টছৰ কাপোৰ হয় খুব ধুনীয়াকৈ অৰেঞ্জত কাম কৰা আছে ইয়াৰ দাম হ'ব 8500 হ'ব ধুনীয়াকৈ ৰেডি টু কৰি থোৱা আছে এযোৰা কাপোৰ 8500 হ'ব খুব ধুনীয়াকৈ ৰেডি টু কৰি থোৱা আছে ব্লাউজটো খুব সুন্দৰ হয় সেইভাগে কাম কৰা আছে ব্লাউজটো আৰু এযোৰ ডাইটছৰ দেখাইছোঁ অৰেঞ্জ কালাৰ খুব ধুনীয়া আৰু ব্লু দি ফুল কৰিছে ইয়াৰ দাম হ'ব 7300 হ'ব এযোৰা কাপোৰ 7300 টকা হ'ব ধুনীয়াকৈ ৰেডি টু কৰি থোৱা আছে এযোৰা কাপোৰ 7300 টকা হ'ব খুব ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ আৰু এযোৰ খাদী কটন দেখাইছোঁ য়েল্ল' কালাৰ খুব ধুনীয়া হয় এযোৰা কাপোৰ ইয়াৰ দাম হ'ব 2200 টকা হ'ব ৰেডি টু হৈ নাথাকিব ইয়াৰ দাম হ'ব 2200 টকা হ'ব খুব সুন্দৰকৈ কাম কৰা আছে এযোৰা কাপোৰ আৰু এযোৰ পিয়'ৰ নুনি দেখাইছোঁ পিয়'ৰ নুনিযোৰ খুব ধুনীয়া সৰু সৰু বুটা আছে এযোৰা কাপোৰ ইয়াৰ দাম হ'ব 4500 টকা হ'ব 4500 হ'ব এযোৰা কাপোৰ ৰেডি টু হৈ নিছে ভাল লাগিছে থেংক ইউ বা এযোৰ কাপোৰ 4500 হ'ব খুব ধুনীয়াকৈ কৰা আছে আৰু এযোৰ কটন চিল্ক কাপোৰ দেখাইছোঁ মেৰুন আৰু হোৱাইটত কাম কৰিছে ইয়াৰ দাম হ'ব 1550 টকা হ'ব এযোৰা কাপোৰ 1550 টকা হ'ব খুব ধুনীয়া কাপোৰ হয় এযোৰা কাপোৰ আৰু গৰমতো পিন্ধি ভালেই লাগে এযোৰা কাপোৰ 1550 টকা হ'ব আৰু এযোৰা দেখাইছোঁ এযোৰা হোৱাইট টছ হয় খুব ধুনীয়া কালাৰটো হোৱাইট মানে অফ হোৱাইট হ'ব আৰু ব্লু দি এনেকৈ স্কাই ব্লু দি কাম কৰা আছে ধুনীয়াকৈ ইয়াৰ দাম হ'ব 6500 হ'ব এছ বহুত টছৰা হ'ব নেকি হ'ব বা আমি দেখাই আছোঁ আমাৰ চব কাপোৰ আহল বহলে হয়
এইখন সিঙ্গল চাদৰ হ'ব কটন কেচাপত চাদৰ ব্লু কালাৰত আৰু ফুলটো ব্লু কৰিছে ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে ইয়াৰ দাম হ'ব 1600 টকা হ'ব আৰু এইটো আৰু এইযোৰ দেখাইছোঁ এইযোৰাও ডাইটছ হয় খুব ধুনীয়া কালাৰটো পিচ কালাৰ আৰু ব্লু ৰেডি কাম কৰিছে ইয়াৰ দাম হ'ব 6500 হ'ব এইযোৰা কাপোৰ 6500 হ'ব আৰু এযোৰ কটন কেঁচাপাত দেখাইছোঁ এযোৰা কাপোৰ কটন কেঁচাপাতৰ যোৰা 3300 টকা হ'ব খুব ধুনীয়াকৈ কাম কৰিছে ব্লু আৰু টাম গুণা দি 3300 টকা হ'ব খুব ধুনীয়াকৈ কাম কৰিছে এযোৰা কাপোৰ পাৰিকেইটা খুব সুন্দৰ হয় আৰু এযোৰ দেখাইছোঁ এযোৰা হোৱাইট টছে হয় অকল টাম গুণা আৰু ৰেড দি কাম কৰিছে ৰেড সূতা দি দাম হ'ব 7300 হ'ব খুব ধুনীয়া এযোৰা কাপোৰ 7300 হ'ব আমাৰ কাপোৰ ভাল লাগিলে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9658176434 এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে আৰু এযোৰা দেখাইছোঁ এযোৰা কটন টছ হয় খুব ধুনীয়া কালাৰটো কেঁচা সূতাৰে দি ফুল কৰিছে ইয়াৰ দাম হ'ব 4100 টকা হ'ব এযোৰা কাপোৰ 4100 হ'ব খুব ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে কাপোৰযোৰা আৰু এযোৰা দেখাইছোঁ এযোৰাও পিয়ৰ টছৰ কাপোৰ হয় খুব ধুনীয়া ডিজাইনটো কাম কৰা আছে আৰু এযোৰা কাপোৰ ৰেডি টু হৈ আছে কাপোৰযোৰা খুব ধুনীয়া হয় ইয়াৰ দাম হ'ব 7300 হ'ব এযোৰা কাপোৰ 7300 হ'ব এযোৰা কাপোৰ আৰু এযোৰ দেখাইছোঁ কটন চিল্ক ব্লু কালাৰ মাজতো একো নাথাকিব চাইডকেইটা ধুনীয়াকৈ এনেকৈ ফুল কৰি দিছে ইয়াৰ দাম হ'ব 1750 টকা হ'ব যোৱা কাপোৰ 1750 টকা হ'ব যোৱা কাপোৰ খুব ধুনীয়াকৈ কাম কৰা আছে এযোৰা কাপোৰ আৰু এযোৰ পিয়ৰ টছৰ কাপোৰ দেখাইছোঁ আৰু ধুনীয়াকৈ এযোৰা কাপোৰ গছ বুটাই দি গোটেই গাতে কৰা আছে ইয়াৰ দাম হ'ব 6500 হ'ব খুব ধুনীয়াকৈ ৰেডি টু কৰি থোৱা আছে এযোৰা কাপোৰ 6500 টকা হ'ব এযোৰা কাপোৰ আমাৰ লাইভটো চাই যদি ভাল লাগিছে শ্বেয়াৰ কৰিব নাপাহৰিব আমাৰ আৰু কিবা যদি কাপোৰ ভাল লাগিছে আমাৰ লগত যোগাযোগ কৰিব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 9658176434 এইটো আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে আৰু এযোৰ দেখাইছোঁ এযোৰ কটন কেঁচাপাত হয় খুব ধুনীয়া অৰেঞ্জ আৰু টাম গুণা হোৱাইট দি কাম কৰিছে ইয়াৰ দাম হ'ব 3500 টকা হ'ব 3500 টকা হ'ব কেচবচা ডিজাইনত আমি দেখালোঁ নহয় বা কেইযোৰমান এযোৰ কটন কেঁচাপাত হয় খুব ধুনীয়া কটন কেঁচাপাত নহয় কটন চিল্ক হ'ব ইয়াৰ দাম হ'ব 1750 টকা হ'ব এযোৰা কাপোৰ 1750 টকা হ'ব খুব ধুনীয়াকৈ টাম বনাই দি কাম কৰা আছে আৰু এযোৰ হোৱাইট টছৰ কাপোৰ দেখাইছোঁ এযোৰা কাপোৰ খুব ধুনীয়াকৈ মাল্টি কালাৰত কাম কৰা আছে ইয়াৰ দাম হ'ব 8500 হ'ব এযোৰা কাপোৰ 8500 টকা হ'ব ধুনীয়াকৈ ৰেডি টু কৰি থোৱা আছে এযোৰা কাপোৰ 8500 হ'ব আৰু এযোৰ কটন কেঁচাপাত দেখাইছোঁ খুব ধুনীয়া এই কালাৰটো কোমল কালাৰ আৰু পিন্ধি কটন কেঁচাপাতটো খুব আৰাম হয় ব্লেক আৰু গুণাই দি কাম কৰিছে ইয়াৰ দাম হ'ব 3300 টকা হ'ব 3300 টকা হ'ব এযোৰা কাপোৰ খুব ধুনীয়াকৈ কাম কৰা আছে আৰু এযোৰ পিয়ৰ টছৰ কাপোৰ দেখাইছোঁ গ্ৰীণ পিংক আৰু গুণাত কাম কৰিছে ইয়াৰ দাম হ'ব 7300 টকা হ'ব 7300 হ'ব খুব ধুনীয়াকৈ ৰেডি কৰা আছে এযোৰা কাপোৰ এখন মেখেলা হ'ব আৰু ব্লাউজটো ধুনীয়াকৈ কাম কৰিছে আৰু এযোৰ পিয়ৰ টছৰ কাপোৰ দেখাইছোঁ ধুনীয়াকৈ জাপি জাপিকৈ কৰা আছে ইয়াৰ দাম হ'ব 6800 হ'ব এযোৰা কাপোৰ ৰেডি টু হৈ আছে 6800 হ'ব খুব ধুনীয়াকৈ ৰেডি টু কৰি থোৱা আছে এযোৰা কাপোৰ আৰু এযোৰ কটন কেঁচাপাত দেখাইছোঁ ব্লু কালাৰত খুব ধুনীয়াকৈ এনেকৈ মাল্টি কালাৰতে কাম কৰা আছে এযোৰা কাপোৰ ৰেডি টু হৈ আছে খুব ধুনীয়া এযোৰা কাপোৰ ইয়াৰ দাম হ'ব 6000 হ'ব খুব ধুনীয়া এযোৰা কাপোৰ 6000 হ'ব ৰেডি টু হৈ আছে কাপোৰযোৰা আমাৰ লাইভটো আজি ইমানতে সামৰিছোঁ আকৌ পুনৰ কাইলৈ লগ পাম আপোনালোকক